অসম জাতীয় পৰিষদৰ শিৱসাগৰ জিলা সমিতিয়ে জাতীয় যুৱ শক্তি মহিলা শক্তি সহযোগত তেখেতলোকৰ উপস্থিতিত আমি এটা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আপোনালোকে জানে লাইকা দদিয়াৰ ভূমিপুত্ৰসকল আজি বহুদিন ধৰি এটা অস্বস্তিকৰ অৱস্থাত, নিৰাপত্তাজনিত অৱস্থাত তেওঁলোকে বসবাস কৰিবলগীয়া এটা অৱস্থা হৈছে। নিজৰ তেওঁলোকৰ বসবাসৰ অনুপযোগী জেগাত তেওঁলোকে থাকিবলগীয়া এটা অৱস্থা হৈছে। তেওঁলোকক সংস্থাপিত কৰাৰ কাৰণে চৰকাৰক বহুবাৰ তেওঁলোকে দাবী দুবাৰ উত্থাপন কৰাৰ পিছতো আজি পৰ্যন্ত চৰকাৰে কোনো ধৰণৰ কেৰেপ কৰা নাই বা তেওঁলোকক সংস্থাপিত কৰিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। ইয়াৰ লগতে অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী, নৈপৰীয়া, বিশেষকৈ নৈপৰীয়া বহু ৰাইজ ভূমিপুত্ৰসকল আজি বানপানীৰ দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে। তেওঁলোকক সংস্থাপিত কৰিবৰ কাৰণেও চৰকাৰখনে বিশেষ ব্যৱস্থা লোৱা নাই। তাৰ পৰিৱৰ্তে তেখেতলোকে অসমত বসবাস কৰা ভূমিপুত্ৰসকলক প্ৰকৃত ভূমিৰ পট্টা দিয়াৰ বিপৰীতে তেওঁলোকে বাংলাদেশী আগমনৰ জৰিয়তে তেওঁলোকক সংস্থাপিত কৰিবৰ কাৰণে চেষ্টা কৰিছে। গতিকে আমি অসম জাতীয় পৰিষদৰ শিৱসাগৰ জিলা সমিতিয়ে, আমি কেন্দ্ৰীয় সমিতিৰ বিষয়বীয়াসকলো আছোঁ, আমি সকলোৱে এই কাৰ্যৰ প্ৰতিবাদ কৰিছোঁ। ইয়াৰ লগে লগে হৰি অংকৰ ভ্ৰমৰ যিখন প্ৰতিবেদন আছে, সেই প্ৰতিবেদনখন আমি কাৰ্যকৰী কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ। পাৰ হৈ যোৱা সময়ছোৱাত চৰকাৰে অসমৰ স্থানীয় ভূমিপুত্ৰসকলক ভূমিৰ পট্টন দিয়াৰ পৰা আদি কৰি অন্যান্য বহু কথা বতৰা তেওঁলোকে প্ৰকাশ কৰিছিল, কিন্তু কেৱল নিৰ্বাচনী ইস্যু হিচাপে লৈ তেওঁলোকে এই বিষয়বিলাক আগবাঢ়িছে। গতিকে আমি অসম জাতীয় পৰিষদে ইয়াৰ প্ৰতিবাদ কৰিছোঁ আৰু আমি দাবী জনাইছোঁ যাতে আমাৰ স্থানীয় যিসকল ভূমিপুত্ৰ আছে তেখেতসকলক পুনৰ সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰে। আমি অসমৰ বিশেষকৈ শিৱসাগৰ ৰাইজে জানিব পৰা সময়ত আচলতে তেওঁলোক সংস্থাপিত হৈ আছে বিভিন্ন জেগাত, তেওঁলোকে ইতিমধ্যে তেওঁলোকে সংস্থাপিত হৈ আছে। সেই পটাসমূহকে তেওঁলোকে দিবলৈ লৈছে বুলি ইতিমধ্যে বিভিন্নজনে তেওঁলোকে বিভিন্ন কাৰ্যালয় সংক্ৰান্তত বিভিন্ন কাম কাজ চলি আছে বুলি জানিব পাৰিছোঁ। নিশালৈকে কাম কাজ চলিছে, যিসকল প্ৰকৃততে বিভিন্ন জেগাত তেওঁলোকে ইতিমধ্যে বহিয়ে আছে তেওঁলোককে পতা দিবৰ কাৰণে এটা আচলতে নিৰ্বাচনী কৌশল ব্যৱহাৰ কৰিছে। আমি তেখেতলোকক আমি এটা কথা অনুৰোধ জনাইছো যে ইয়াৰ পাছত প্ৰধানমন্ত্ৰীয়ে নিৰ্বাচনৰ সময়তো অসমলৈ আহে, তেওঁ পূৰ্বৰ যিবিলাক প্ৰতিশ্ৰুতি আছিলে প্ৰতিশ্ৰুতিবিলাক কাৰ্যকৰী কৰক। তেওঁলোকে কি কি ক'লে, বিদেশী যোৱাৰ কথা ক'লে, তেওঁলোকে কিমান বিদেশী যোৱাৰ ব্যৱস্থা কৰিলে তাৰ তেওঁলোকে হিচাপ দিয়ক। মানে অসম জাতীয় নিবনুৱা সমস্যাৰ কথা ক'লে, নিবনুৱা